নমস্কার বন্ধু বান্ধবী সকল, আজি ভিডিওটি আৰম্ভ কৰিছো দলৰ সন্মুখৰ পৰা। আহিলোঁ, অকণমান কাম আছে টাউনত, সেই গতিকে লৈ আহিলোঁ আৰু আপোনালোককো অকণমান দেখুৱাই থৈ যাওঁ বুলি ইয়াতে ভিডিঅ'টি কৰিলোঁ। আৰু ভিডিঅ' আৰম্ভ মানে ঘৰত কৰা নহ'ল, বহুতখিনি কাম বন কৰি মানে ওলাই অহা হ'ল। এফালে দেখিছে নহয় ঘাঁহ কাটি আছে, এফালে দেখিছে ফুলবিলাকৰ গুৰিবিলাক ধুনীয়াকৈ চাফা কৰি আছে, আৰু এফালে টাউন দেখিছে। ৰাতিপুৱা আহিব লগা হ'ল এইটো কাৰণতে, মানে বহুত বেছি মানুহ হয়, সোনকালে আহিলে মানে অকণমান ভাল বজাৰ সময় কৰিবলৈ, যেতিয়া নহয় পূজাৰ সময়। আৰু দুটা দিন মাজত মাথো বাকী আছে, সেই গতিকে লৈ আহিলোঁ। বলক এতিয়া কি কিনো বজাৰ কৰোঁ, প্ৰথমে সোমাই পাৰ্লাৰত। বৰষুণ পৰিছে দেই বন্ধুসকল, মানে কি কি কৈছোঁ আৰু, প্ৰথমতে খেদিং কৰাই লওঁ, খেদিং কৰাম বুলি ভাবিছোঁ পাৰ্লাৰত সোমাই লওঁ। পূজাৰ বতৰ, সকলোৱে চাফ চিকুণ হোৱাত লাগিছে আৰু নহয় জানো, গতিকেলৈ ময়ো আহিলোঁ অকণমান পাৰ্লাৰ, চকু চেলাউৰিকিজো অলপ থ্ৰেডিং কৰোঁ বুলি ভাবিছোঁ, আৰু ভণ্টিকেইজনীৰ লগত অলপ হাঁহি ধেমালি কৰিলোঁ। এনেকৈ থ্ৰেডিং কৰাই অলপ দেৰি ৰখি তাৰপৰা মই ওলাই আহিলোঁ। আজি কিন্তু মই বহুত ডাঙৰ এটা বস্তু বিচাৰি আহিছোঁ, কিন্তু দোকানবিলাক খোলাই নাই, কি বস্তু বিচাৰি আছোঁ কৈ আছোঁ। পদুম ফুলৰ পুলিকেইটা মানে হেৰি কৰিবৰ কাৰণে, পচাবৰ কাৰণে, জীয়াবৰ কাৰণে মানে এটা গামলা আনিব লাগিব। এখনহে দোকান খোলা দেখা পাইছোঁ, কিন্তু এটাহে পাল্লা খুলিছে, বৰ বেছিকৈ খোলাও নাই। আৰু ৰাতিপুৱা হৈ আছে যেতিয়া নহয়, বহুত বেছি তাপ দেখিছোঁ। এফালে মই বিচাৰিছোঁ অপেন গামলা, এই এনেকুৱা ধৰণৰ, এয়া দেখিলে নাই, বহুত বেছি সস্তা দেই এই দোকানখনত। মই প্ৰায় এই দোকানখনৰ পৰাই নিওঁ, কিন্তু আজি ভাগ্য ভাল মই সোনকালে আহিলেতো লগ পালোঁ, আৰু এনেকৈ দাম দৰ কৰি ল'লোঁ। মাত্ৰ 100 টকা ল'লে দুটা গামলাত, বহুত ডাঙৰ ডাঙৰ, ভাল লাগিল আৰু ল'লোঁ। তাৰপৰাও ওলাই আহিলোঁ দোকান খনৰ পৰা। এতিয়া বোলক এইটো চাইডে যাওঁ। বন্ধু বান্ধৱীসকল, এইফালে মন কৰক, ইমান ধুনীয়া ধুনীয়া কাপোৰ দেখিছেনে বাৰু, ইমান ভাল লাগিছে। এনেকুৱা লেহেঙ্গা এযোৰ পিন্ধিবলৈ মন গৈছে, কিন্তু দেই বহুত ধুনীয়া, নতুন নতুন ডিজাইনৰ আহিছে, কিন্তু ফুটপাথৰ হয়, বহুত বেছি দামী ষ্ট'ৰৰ কাপোৰ কানি দেখুওৱা নাই বাৰু আপোনালোকক দেই। আমি যেতিয়া নহয় নিম্ন খাপৰ মানুহ, সেই গতিকেলৈ আমি ফুটপাথৰ কাপোৰে আমাৰ জিন্দাবাদ নহয় জানো, গতিকেলৈ মই ফুটপাথখন সম্পূৰ্ণভাৱে আপোনালোকক দেখুৱাইছোঁ, চাব আৰু কিনিবলৈ আহিব। কিন্তু ভাল লাগিল ফুটপাথৰ পৰা, বহুত ধুনীয়া এটা বস্তু ময়ো ল'লোঁ। আৰু এইফালে দেখিছে নহয় মানুহগৰাকীয়ে ইমান ধুনীয়াকৈ কাপোৰ কিনি আছে, আৰু এইফালে দেখুৱাইছোঁ পূজাৰ পেণ্ডেল, কিন্তু কাপোৰ লগোৱা নাই আৰু, পিছত লগাব। আৰু এফালে তিতি গৈ আছোঁ, বহুত বেছি ডাঙৰ বৰষুণ, মানে দৌৰাদৌৰি হৈছে আৰু দেই এইডোখৰত, দেখিছে নহয় মানুহ নাই, প্ৰায় এতিয়া 10:30 এনেকুৱা ধৰণৰ সময় হৈছে। আৰু এইফালে যাম, এতিয়া হোলচেল দোকান এখনত সোমাম। এইটো এটা পূজা পেণ্ডেল, আৰু এইফালেও পূজা পেণ্ডেল, কিন্তু এইটো চাইডে মই পাৰ হৈ যাম আৰু এই দোকানখনত সোমাম বুলি ভাবিছোঁ, আৰু অকণমান আপোনালোকক দেখুৱাম। এতিয়া এইটো চাইডে সোমাই গৈ আছোঁ, এইখনো হৈছে ফুটপাথ। এতিয়া বৰ্তমান আছোঁ মই মুক্তিনাথ চাৰিআলি, মানে শিৱসাগৰ মুক্তিনাথ চাৰিআলিত আছোঁ। আৰু এতিয়া যাম মানে মই এখন হোলচেলাৰ মাৰ্কেট, তাত অকণমান দেখুৱাম। সৰু এটি ভিডিঅ' তেওঁলোকে বনাবলৈ মোক অনুৰোধ কৰিছিল, কিন্তু মই বৰ বেছিকৈ এইবিলাক ভিডিঅ' বনাব নাজানো। আৰু এইফালে চাওক, বহুত ধুনীয়া এযোৰ লেহেঙ্গা, মানে পূজা পূজা লাগিব দেই বন্ধুসকল, কিন্তু সন্মুখতে আঁৰি থৈছে হোলচেলাৰ মাৰ্কেটখনৰ মুখত। কিন্তু মই এতিয়া সোমাই গৈ আছোঁ, এইফালে চাওক, এতিয়া পালোহি যিখন দোকানৰ পৰা, মানে যিখন মাৰ্কেটৰ পৰা মই কাপোৰ নিওঁ, হোলচেলাৰ মাৰ্কেট হয়, বহুত ধুনীয়া ধুনীয়া কাপোৰ পোৱা যায় ইয়াত, মানে বহুত সস্তা। আৰু বহুত বান্ধৱীয়ে সুধিছিলে যে তুমি কোনখন দোকানৰ পৰা আনা, ক'ৰ পৰা আনা, তাকে আজি অকণমান দেখুৱাইছোঁ। ইয়াত চাওক কাপোৰবিলাক চাওক, আৰু ইয়াত কিন্তু বহুত বেছি সস্তা দেই বন্ধুসকল, 600 টকাত পাব, 700 টকাত পাব, 300 টকাত পাব, মানে 1000 ওপৰত, আৰু ইয়াত কাপোৰ নাই, তাৰ তলতে সকলোখিনি কাপোৰ উপলব্ধ হৈ আছে দোকানখনত। সেই গতিকেলৈ আহিলোঁ, দোকানখন অকণমান দেখুৱালোঁ, কাপোৰৰ ৰেট শুনক। এইট হাণ্ড্ৰেড
800 অকমান ভালকে দেখাই নি 800 ন ডাঙৰ ফুল আছে বা ভমগা ফুলিয়া কাপোৰ হসাকৈ বহুত ধুনিয়া নহয় জানো আৰু এই মার্কেটখন কোনখিত আছে জানেনে বৰাত জুৱেলৰি সন্মুখতে আছে দে বন্ধুসকল বহুত বেছি বৰষুণ দিছে হে কাৰণে ইয়াত ৰখি দিছো অলপ ৰখিব লাগিব নহলে নহব বহুতখিনি মানে বৰষুণ দি আছে দেখিছে নহয় এইফালে মানুহে কাম লাগি আছে মানে আমাৰ ব্যস্ত আৰু পূজা পেণ্ডেল বনাই কাপোৰ কানি দেখুৱালো আৰু দোকানখনৰ পৰা ওলাই আহি এতিয়া ৰিক্সাৰ কাৰণে ৰখি আছো ঘৰলৈ যাওঁ বহুত বেছি কিবা কিবি কিনিব লগা বাৰু নাই আৰু নিকিনো পইচা পাতি নাই পইচা পালে কিনিব লাগিব ৰিক্সাত উঠি ঘৰলৈ গৈ আছো এতিয়া বৰ্তমান বহুত ডাঙৰ বৰষুণ দিছে মানে কাৰো মাত কোনো নুশুনা হৈ গৈছে এনেকুৱা বৰষুণ কি ক'ম আৰু শিৱসাগৰত এইবাৰ পূজাৰ কেনেকুৱা হ'ব কি হ'ব নাজানো আৰু বন্ধু বান্ধৱীসকল আপোনালোকে বেটেৰীটো উঠি ভাল পায়নে নাপায় বাৰু মই বৰ বেছিকৈ ভাল নাপাওঁ দেই কাৰণ কঁকাল বিষ হয় সেই গতিকেলৈ মানে বেটেৰীত উঠিবলৈ মন নাযায় উপায় নাইকিয়াত আজি উঠিছোঁ আৰু কিন্তু দলৰ মুখেদি এনেকৈ ঘৰ পামগৈ আৰু অকণমান এইবোৰ যি টি দেখুৱাই থৈ গৈছোঁ আৰু দেই আপোনালোকক এতিয়া আহি পালোহি আৰু ৰিক্সাৰ পৰা নামিলোঁ আমাৰ গলিত মানে মেইন ৰোডত বৰ বেছিকৈ ৰিক্সা নুঠায় বৰষুণ ডাঙৰকৈ দিয়াৰ কাৰণেহে ল'ৰাজনে আনি মোক থৈ গ'লহি দেই আৰু এইফালে এতিয়া মই গৈ আছোঁ ঘৰলৈ বুলি এনেকৈ যাব লাগিব অলপ বোকাও হৈ আছে দেখিছেনে এইবিলাক গোটেই তিতি অৱস্থাই নাই সম্পূৰ্ণ মানে মানুহজনী তিতি গ'লোঁ কিন্তু ছাতি নিয়া নাছিলোঁ নিনিয়াৰ কাৰণে আজি এই অৱস্থা হ'ল মোৰ সম্পূৰ্ণ কাপোৰ কানি তিতি এদায় কিন্তু তলাটো খুলি সোমাওঁতে আহি গ'ল নহয় এজন আকৌ ফ্লিপকাৰ্টৰ ল'ৰা বহুত দিনতে এটা অৰ্ডাৰ কৰা আছিলে ফ্লিপকাৰ্টৰ বস্তু তাতে আহি গ'ল আৰু পইচা পাতি দি এনেকৈ ল'লোঁ ঘৰ আহি পালোহি দেই বন্ধুসকল ইমানেই বৰষুণ নহয় কিন্তু মোৰ চোৰ চব তিতি গ'ল আৰু কাপোৰ কানি সলাব লাগিব বাৰু দিয়ক এতিয়া এইকেইটা বস্তু মানে আনিলোঁ কৈছিলোঁ নহয় ফুলপদ্ম আমাৰ ঘৰত আছেই যোৱাটো ভিডিঅ'ত মই দেখুৱাইছিলোঁ বাৰু পচাই থৈছোঁ সেই গতিকেলৈ মানে এইটো বস্তুতে ভালকৈ যদি দিয়া হয় নহয় ধুনীয়াকৈ ইয়াত ফুলিব পাৰিব আৰু আহল বহল ঠাইত দিলে ফুলপদ্ম বহুত ধুনীয়াকৈ ফুলে মানে আৰু এইটো বস্তু ল'লোঁ দেখালোৱে নহয় আপোনালোকক লগালগ ল'ৰাজন আহি দি থৈ গ'লহি ইয়াত কি আছে বাৰু আপোনালোকক দেখুৱাম মই ফুলি এতিয়া নফুলোঁ বাৰু দিয়ক ভিডিঅ'টো মই ইয়াতে সামৰিব লাগিব বহুত বেছি দীঘলীয়া নকৰোঁ আৰু অহাটো ভিডিঅ'বিলাকত আপোনালোকে কিন্তু সহায় সহযোগ জনাব বুলি আশা ৰাখিছোঁ আৰু ভাল ভাল ভিডিঅ' আহিয়ে থাকিব চাই থাকিব ভালো আহিব বেয়াও আহিব আপোনালোকে কিন্তু বেয়া নাপাব তাকে আশা কৰি আজি ভিডিঅ'টি সামৰিছোঁ বাই বাই